ড্রাগস কিমান ভয়াবহ হব পারে, কেনেকৈ ড্রাগসে অমানিখা নমাব পারে পরিয়াললৈ, ড্রাগস সেবন করার পাছত অসিনাকি হৈ পড়ে জন্মদাত্রী, ড্রাগস সেবন করার ভয়ঙ্কর পরিণতি, জন্মদাতা পিতৃ মাতৃক অত্যাচার করে ঘরৰ পৰা উলিয়াই দিলে পুত্রই, পুত্রৰ অত্যাচার সহিব নোৱাৰি ৰাজপথত উলাই আহিছে পিতৃ মাতৃ, গোলাঘাটৰ অভয়াপুৰীত পুত্রৰ বাবে হাৰাশাস্তিৰ সন্মুখীন হবলগীয়া হৈছে এটা দম্পতি। ঘৰৰ পৰা ল'ৰা খেদি কৰি উলিয়াই দিছে মাৰপিট কৰি পেলাই, ঘৰত থাকিবলৈ নিদিয়ে মোৰ নিজৰ ল'ৰা, কিহৰ কাৰণে কৈছে মানে সদায় বাপেকক মাকক মাক বাপেকক সদায় উপদ্ৰৱ কৰি থাকে, মাৰপিট কৰি থাকে, ভায়েকক মাকক মাকক মাক বাপেকক দেখিব নাই, একদম সদায় মাৰপিট কৰিছে। ইয়াৰ সেয়া আগলে ঘৰ প্ৰণৱজ্যোতি হাজৰিকা, নিচা জাতিৰ বস্তু খাই পেলাই উলিয়াই পঠিয়াইছে ঘৰৰ পৰা, মাধৱ কৰে। মাৰাত্মক ড্ৰাগছ সেৱন কৰি হিতাহিত জ্ঞান হেৰুৱাই পেলাইছে পুত্ৰই, নিশা হলেই অকথ্য নিৰ্যাতন চলাই ড্ৰাগছ আসক্ত পুত্ৰই, পুত্ৰৰ পৰা পৰিত্ৰাণ বিচাৰি এনেদৰে ঘৰৰ পৰা ওলাই আহিল পিতৃ মাতৃ। গোলাঘাটৰ পৰা ৰাজীৱ কৰ্মকাৰৰ ৰিপৰ্ট, টাইম 8।